আমাক কি কৈছে যে এইটোৰে এইটোক ডিভাইড কৰিব লাগে, এইটোৰে এইটোক ডিভাইড কৰিব লাগে, মিনস নমস্কাৰ ফ্ৰেণ্ডছ, বন্ধু বান্ধৱীসকল, ছাত্ৰ ছাত্ৰীসকল, সকলোকে নমস্কাৰ জনাই আজি আমি আৰম্ভ কৰিছোঁ পাৱাৰ এণ্ড এক্সপনেণ্টৰ ডিভাইড। আমাক ইয়াত এটা দিয়া আছে পাৱাৰ এণ্ড এক্সপনেণ্টৰ ডিভিজন, ডিভাইড এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ বি স্কুৱেৰ টু দি পাৱাৰ এন বা বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন বাই a to the power 2 to the power n minus 1 plus b to the power 2 to the power n minus 1. So, ama ki koise je eiture eituk divide koribo lage, eiture eituk divide koribo lage means ama koise a to the power 2 to the power n minus b 2 n divided by a to the power 2 to the power n minus 1 plus b to the power 2 to the power n minus 1. So, এইটো কৈছে আমি এইটো কৰিব লাগে। তো এইটো কৰাৰ কাৰণে আমি এইটো যেটো ফৰ্ম আছে ওপৰত এই ফৰ্মটোক এই ফৰ্মলৈকে নিব পাৰিম নেকি আমি প্ৰথমতে ট্ৰাই কৰি চাম। তো আমি এই ফৰ্মটোত চোৱাৰ কাৰণে আমি এটা কাম কৰিম, কি কৰিম, ইয়াত আমি ওপৰত যিটো আছে এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন ইনটু টু টু দি পাৱাৰ মাইনাছ ওৱান ইনটু টু টু দি পাৱাৰ ওৱান লিখিম। কিয় লিখিলোঁ যে আমি যদি এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন ইনটু টু টু দি পাৱাৰ মাইনাছ ওৱান ইনটু টু টু দি পাৱাৰ ওৱান লিখোঁ তেতিয়াহ'লে এই তিনিটা বেছ এই তিনিওটা বেছ একে, যদি বেছ চেম হয় তেতিয়াহ'লে আমি কি পাৱাৰ এড কৰোঁ, মানে এই ফৰ্মুলাটো ইউজ কৰোঁ এ টু দি পাৱাৰ এম ইনটু এ টু দি পাৱাৰ এন ইনটু এ টু দি পাৱাৰ পি যদি হয় এ টু দি পাৱাৰ এম প্লাছ এন প্লাছ পি আমি এনেকৈ লিখিব পাৰোঁ প্লাছ পি। তো তেতিয়াহ'লে আমি এইটো লিখিব পাৰোঁ এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান প্লাছ ওৱান, এই ফৰ্মুলাটো ইউজ কৰিলে ওপৰৰ পাৰ্টটোত ওপৰৰ পাৰ্টটোত আমি এই ফৰ্মুলাটো ইউজ কৰিলে এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান প্লাছ ওৱান, তো এই প্লাছ ওৱান মাইনাছ ওৱান গ'লে এনচাৰটো একে থাকিলে এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন, মানে এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন যিটো আছে এ টু দি এ স্কুৱেৰ টু দি পাৱাৰ এন যিটো আছে সেইটোক আমি এনেকুৱা ফৰ্মত লিখিব পাৰোঁ। ইয়াৰ পৰা গম পালোঁ আমি যে এই ফৰ্মুলাটো পাৱাৰত ইউজ কৰিলে আমি এইটো লিখিব পাৰোঁ, সেইকাৰণে মই এই ফৰ্মখিনি এনেকুৱা ফৰ্মত লিখিলোঁ। চিমিলাৰলি বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন ইনটু টু টু দি পাৱাৰ মাইনাছ ওৱান ইনটু টু টু দি পাৱাৰ ওৱান লিখিলোঁ। তো চেম আমি ইয়াৰ পৰা বুজি পালোঁ আমি এইটোক এনেকুৱা ফৰ্মত লিখিব পাৰোঁ, এইখিনিক এনেকুৱা ফৰ্মত লিখিলে এনেকুৱা বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন আহিব। তেতিয়াহ'লে তলত আমাৰ আছে এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান প্লাছ বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান। আমি এই ফৰ্মখিনিক এতিয়া লিখিম, এই ফৰ্মখিনিক লিখিম এ টু দি পাৱাৰ টু টু দি পাৱাৰ টু টু দি পাৱাৰ এইটো আৰু এইটো যোগ কৰিম, যোগ কৰিলে এন মাইনাছ ওৱান হ'ব আৰু ইয়াত টু টু মাল্টিপ্লাই হৈ থাকিব, এইটোটো ইয়াত মাল্টিপ্লাই কৰি ৰাখিব মাইনাছ বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান ইনটু টু টু কৰি ৰাখিলোঁ মাইনাছ টু কৰি ৰাখিলোঁ, এনেকুৱা ফৰ্ম কৰিব পাৰোঁ আমি এ টু দি পাৱাৰ এণ্ড পাৱাৰ অফ এ টু দি পাৱাৰ এম মিনছ এ টু দি পাৱাৰ এম এন, আকৌ এ টু দি পাৱাৰ এম এন ওলোটাই যদি কওঁ এ টু দি পাৱাৰ এম হোল টু দি পাৱাৰ এন মিনছ এন পাৱাৰ অফ এ টু দি পাৱাৰ এন মিনছ
এইটো মানে এইটো, আকৌ এইটো এ টু দি পাৱাৰ এম এন মিনছ এ টু দি পাৱাৰ এন পাৱাৰ অফ এ টু দি পাৱাৰ এম, আমি তেনেকৈ ক'ব পাৰোঁ। তো আমি এই যিকোনো এটা ফৰ্মত লিখিব পাৰোঁ, তেতিয়াহ'লে এইটোকো আমি এনেকৈ কৰিব পাৰোঁ। এইটো আছে এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান ইনটু টু, মানে এ টু দি পাৱাৰ এইখিনিক যদি এম বুলি ভাবোঁ, এইটোক এন বুলি ভাবিলে এ টু দি পাৱাৰ এম এন ফৰ্মত আছে, গতিকে আমি এ টু দি পাৱাৰ এম থাকিলে আমি এইখিনি এই পাৰ্টখিনি ভিতৰত লিখিব পাৰোঁ। এই পাৰ্টখিনি এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান লিখি আমি এইটো কি ক'ব পাৰোঁ, স্কুৱেৰ, স্কুৱেৰ পাৱাৰ অফ এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান লিখিব পাৰোঁ, নহয় এইখিনি ফৰ্মত। এইটো এনেকৈ আছে, এই ফৰ্মটো এই ফৰ্মত আছে, গতিকে আমি এই ফৰ্মত থাকিলে এই ফৰ্মত নিব পাৰোঁ, গতিকে এইটোক মই এই ফৰ্মত লৈ গ'লোঁ। তো এই ফৰ্মত নিম নেক্সট, তো এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান প্লাছ বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান। তো মই ওপৰৰ পাৰ্টটোক লৈ গ'লোঁ এইটো ফৰ্মত, এইটো ফৰ্মত লৈ যাম, এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান হোল স্কুৱেৰ মাইনাছ বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান হোল স্কুৱেৰ। তলতটো থাকিলে এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান প্লাছ বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান। তো এই ফৰ্মখিনি হৈ গ'ল, এই ফৰ্মখিনি হৈ গ'ল এনেকুৱা এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ। তো এই ফৰ্মখিনি হৈ গ'ল, ভিতৰৰখিনি এ বুলি ভাবক এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ফৰ্ম হয়, এইখিনি এইখিনি এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ। এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মিনছ এ প্লাছ বি ইনটু এ মাইনাছ বি, এ প্লাছ বি ইনটু এ মাইনাছ বি, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ইজিকুৱেল টু এ প্লাছ বি এ মাইনাছ বি। তো এই ফৰ্মখিনি, এই ফৰ্মখিনি, এইখিনি ফৰ্মক মই লিখিব পাৰোঁ, এইখিনি ফৰ্মক লিখিব পাৰোঁ এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান প্লাছ বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান, আকৌ লিখিব পাৰোঁ এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান মাইনাছ বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান। তলত আছে এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান প্লাছ বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান। তো এইখিনি এই দুটা মাল্টিপ্লিকেশ্যন হৈ আছে, এইটো ছেম এইটো ছেম। তো আমাৰ ৰিজাল্ট থাকিলে কি, ইয়াৰ ৰিজাল্ট থাকিলে, ইয়াৰ ৰিজাল্ট থাকিলে আমাৰ এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান মাইনাছ বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান। তো এইটোক এইটোক এইটোৰে ডিভাইড কৰিলে আমাৰ ৰিজাল্ট ওলাব, ৰিজাল্ট ওলাব এইটো। তো মনত ৰাখিব এইটো ইয়াত এলজেব্ৰিক আইডেণ্টিটিজ ইউজ কৰিছোঁ, ইয়াত আমি ইউজ কৰিছোঁ এইটো ফৰ্ম, এই ফৰ্মটো ইয়াত ইউজ কৰিছোঁ। তো এনেকৈ ইউজ কৰি আমাৰ ৰিজাল্ট ওলাইছে, এনচাৰ ওলাইছে আমাৰ, এনচাৰ ওলালে এ টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান ইন মাইনাছ বি টু দি পাৱাৰ টু টু দি পাৱাৰ এন মাইনাছ ওৱান। তো এনচাৰ হৈ গ'ল আমাৰ এইটো, এইটো হৈছে এনচাৰ। তো এনেধৰণৰ আমি পাৱাৰ এণ্ড এক্সপনেণ্টৰ ডিভাইড, আমি এনেধৰণে ডিভাইড কৰিব পাৰোঁ পাৱাৰ এণ্ড এক্সপনেণ্টৰ। মাল্টিপ্লিকেশ্যনো আছে পাৱাৰ এণ্ড এক্সপনেণ্টৰ, আমি এলজেব্ৰিক আইডেণ্টিটি ইউজ কৰিম, পাৱাৰ এণ্ড এক্সপনেণ্ট ইউজ কৰিম, কৰি মাল্টিপ্লিকেশ্যন কৰিব পাৰোঁ। এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিলে এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব, আৰু যদি ভাল লাগিছে আপোনালোকে লাইক কৰিব, আৰু যদি ভাল লাগিছে আপোনালোকে কমেণ্ট কৰিব, এনেধৰণৰ ভিডিঅ'সমূহ আগলৈ পাই থাকিব। আজিলৈ এৰিছোঁ, বাই বাই।